সুপ্ৰভাত অসম এন ডি এছ নিউজৰ মজিয়ালৈ আপোনালোকক ভবা কথা নহয় সিদ্ধি বাটত আছে কণা বিধি এইষাৰ কথা আমি সৰুৰ পৰা পঢ়ি আহিছো আৰু আমি প্ৰত্যেকৰে মুখে মুখে আমি শুনিবলৈও পাওঁ যেতিয়া কিবা এটা আমি সংকল্প কৰো যেতিয়া সি সিদ্ধি নহয় তেতিয়া আচলতে কি হয় জানেনে তেতিয়া আমি এই কথাষাৰ কওঁ যে ভবা কথা নহয় সিদ্ধি কিন্তু পৰমাত্মাই কয় ভবা কথা সদায় সিদ্ধি হয়েই হয় হাণ্ড্ৰেড পাৰ্চেণ্ট হয় এতিয়া কথাটো হ'ল আমি সেই কথাটো কেনেকৈ ভাবিছোঁ ইয়াত দুটা পেৰামিটাৰ আছে যিবিলাক কথা ভবাতো উচিত নহয় সেইটোতো সিদ্ধি হোৱাটো উচিত নহয়েই কিন্তু ভবাটো উচিত নহয় সেইটো হৈছে নিগেটিভ কথা আৰু যিটো আমি ভবাটো উচিত আৰু সিদ্ধিও হোৱাটো উচিত সেইটো হৈছে আমাৰ জীৱনৰ স্ব উন্নতিৰ কথা এতিয়া কেতিয়াবা কি হয় আমি বহুত ডাঙৰ কিবা এটা এক্সাম কৰি পা পাবলৈ গৈছো আমি কিবা এটা পৰীক্ষা দিবলৈ গৈছো কৰবাত ইণ্টাৰভিউ দিবলৈ গৈছো কৰবাত কিবা ডাঙৰ আমি সকাম নিকামৰ প্লেনিং কৰিছো কিন্তু আমি ভাবিছিলো অলপ বেলেগ ধৰণৰে কিন্তু হলগৈ বেলেগ ধৰণৰে তাত এতিয়া আমি কি কৰাটো উচিত কেনেকৈ ভবা কথাক আমি সিদ্ধি কৰিম আজি তাৰ ওপৰতে আমি বিশ্লেষণ কৰিম ভবা কথা সকলো সিদ্ধি হয় কিন্তু সেই ভাবোতে সেই সংকল্প কৰোতে প্ৰথমতে হৈছে ভাব ভাৱ থট থটটোক আমি ফিলিংছ হলে ক্ৰিয়েট কৰিব লাগিব ভাবি থাকিলেই নহ'ব তাক ফিলিংছলৈ আনিব লাগিব আনি তাক আকৌ আমি সংকল্প ৰূপ দিব লাগিব দেই তাৰমানে কি ক'বলৈ কঠিন নহয় দেই কথাটো তাৰমানে ভাব মই ভাবি আছো যে মই ভাবি আছো যে মই এটা পৰীক্ষা দিছো তাত মই পাছ কৰিম বা মই এটা ইণ্টাৰভিউ দিছোঁ মই চাকৰিটো পামেই বা মই কিবা এটা আশা কৰি আছিলোঁ সেইটো মই পামেই তাতে সীমাবদ্ধ হৈ আছেনে নে সেই থটটোক সেই ভাৱটোক আমি ফিলিংছলৈ ৰূপান্তৰ কৰিব পাৰিছোঁ ফিলিংছ মানে কি সকলো সময়তে তাক আমি কৰ্মত ৰূপায়িত কৰা যে মই ভাবি আছো মই ইণ্টাৰভিউটো পাছ কৰিম গতিকে ইণ্টাৰভিউটো পাছ কৰিবলৈ যাওঁ যোৱালৈকে মই এটা ফিলিংছ ক্ৰিয়েট কৰিবলৈ ফিলিংছ মানে কৰ্ম মই মনত ভাবিব লাগিব ময়ে পাছ কৰিম ময়ে পাছ কৰিম ময়ে চাকৰিটো পাম এটাটো হৈছে ডেষ্টিনিট যিটো আমাৰ আছে সেইটো আমি পামেই পাম আৰু এটা আমাৰ সংকল্পৰ মাধ্যমেদি আমি ডেষ্টিনি নথকাতো আমি পাব পাৰো যিটো আমি সংকল্পৰ দ্বাৰা পাব পাৰো গতিকে এবাৰ আপুনি পোৱা নাই এবাৰ আপুনি পোৱা নাই দ্বিতীয়বাৰ পোৱা নাই তৃতীয়বাৰ আপুনি পাবলৈ সমৰ্থ হবই সেইবাবে আপুনি যেতিয়া ভাবে যিকোনো ভাৱক আপুনি উদয় হবলৈ দিয়ক ক্ৰিয়েট কৰক তাৰপিছত তাৰ ওপৰত ফিলিংছ ক্ৰিয়েট কৰক যে মই পালোঁৱেই ফিলিংছ মানে কি মই পালোঁৱেই মই চাকৰিটো পালোঁৱেই প্লাছ তাৰপিছত তাক সংকল্প ৰূপ দিয়ক সংকল্প ৰূপ এনেকৈ দিব ৰাতিপুৱা শুই উঠি অমৃতবেলা ব্ৰহ্ম মুহূৰ্ত যিটো আপুনি টাৰ্গেট কৰিছে কণ্টিনিউছলি অন্ততঃ তিনিমাহ ৰাতিপুৱা শুই উঠি সেই গোটেই পজিশ্যনটোকে আপুনি টাৰ্গেট যিটো কৰিছে পজিশ্যনেই হওক যিয়েই নহওক যি আপুনি কামনা বাসনা ৰাখিছে

যি মনত ভাবিছে আজিৰে পৰা তাক যদি আপুনি একদম মানে দৃঢ়তাৰে আপুনি পৰমাত্মাৰ লগত বহি যদি ৰাতিপুৱা সংকল্প কৰে এশ শতাংশ নিশ্চিত আপুনি সেই সংকল্প আপোনাৰ সিদ্ধ হবই হয় সেইবাবে কৈছো ভবা কথা কেতিয়াও সিদ্ধি নহয় সংকল্প কৰা কথা কিন্তু সিদ্ধ হবই হব সেইবাবে কেৱল ভাৱতে সীমাবদ্ধ নাৰা ৰাখিব ফিলিংছতে সীমাবদ্ধতা না ৰাখিব আপুনি তাৰ ডেষ্টিনী তাক সেইটো আপোনাৰ জীৱনত ভাগ্য হৈ অহাটো আপুনি দেখিবলৈ আৰম্ভ কৰক দেখিব লাহে লাহে আপোনাৰ সকলো সংকল্প কৰা সিদ্ধি আপোনাৰ সিদ্ধি সংকল্প কৰা যিকোনো আপোনাৰ ড্ৰিম সপোন বা আপোনাৰ যিকোনো আপোনাৰ সংকল্প মুহূৰ্ততে নহ'লেও আপোনাৰ তিনি মাহৰ পিছত আপোনাৰ সিদ্ধি হ'বই হ'ব গতিকে এই সকলো কথা আপুনি নিজৰ লগত ৰূপায়ণ কৰক যিবিলাক আপুনি ভাবি আছে মই হব লাগে মই হোৱাটো উচিত মোৰ এইটো হব লাগে মোৰ সেইটো হব লাগে এই সকলো বস্তু আপুনি পৰাপক্ষত আজিৰে পৰা আপুনি ফিলিংছ ক্ৰিয়েট কৰক সকলো সময়তে সেইটো বস্তু আপুনি পালে আপোনাৰ লগত আছে বুলি ভাবিবলৈ আৰম্ভ কৰক আৰু তাৰপিছতে তাৰপিছতে আপুনি তাক আপুনি কৰ্মক্ষেত্ৰত ৰূপায়িত কৰিবলৈ হলে তিনি মাহ আপুনি ৰাতিপুৱা সংকল্প কৰক যে মই সেই পজিশ্যনটো পাই গলো যে মই সেই চাকৰিটো মোলৈ আহি গল সেইটো নাহিবও পাৰে কিন্তু কিবা এটা অন্যতা হলেও আপোনাৰ জীৱনলৈ আহিবই আহিব এয়া হৈছে পৰমাত্মা ঈশ্বৰ আল্লাহত ভগৱানৰ সৈতে বহি কৰা সংকল্পৰ কথা কৈছো এনেই কৰা সংকল্প নহয় সেইবাবে ৰাতিপুৱা শুই উঠি ৰাজযুগ মেডিটেশ্যন কৰক ৰাজযোগ মেডিটেশ্যনৰ দ্বাৰা যি সংকল্প কৰিব সেয়া আপোনাৰ সিদ্ধি হবই হব সকলো ক্ষেত্ৰতে আপুনি সংকল্পৰ যাত্ৰা অব্যাহত ৰাখক সংকল্পৰ দ্বাৰাই সিদ্ধি সংকল্প হৈছে আমি মনলৈ অহা ভাৱ ভাবক আমি ভাৱনাৰ সৃষ্টি কৰো আৰু ভাৱনাৰ পিছত সেই আমি প্ৰতিজ্ঞা ৰূপত আমি নিজে জীৱনত ইমপ্লিমেণ্ট কৰো আৰু সেই প্ৰতিজ্ঞাক আমি ভিজুৱেলাইজ কৰো দেখো বাস্তৱত আমাৰ জীৱনত সাৰ্থক হৈ গৈছে এনেধৰণে ভবাটোকে সংকল্প বুলি কোৱা হয় অম শান্তি